যোগাযোগ হৈ আছে কংগ্ৰেছৰ সময় সুবিধা যেতিয়া উপযুক্ত হ'ব বুলি ভাবিব আৰু বিশেষকৈ বিৰোধী দল থকা নথকাটো তেখেতসকলৰ ওপৰত নিৰ্ভৰ কৰিব তেখেতসকলে এটা এলায়েন্স কৰিছিল এলায়েন্সটো এতিয়া সম্পূৰ্ণ বিফল হ'ল আৰু নিশ্চয় তেখেতসকলে দেখিছে যে ভৱিষ্যত আছে যদি যিটো আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত NDA ইয়াৰ অংশীদাৰবিলাকৰ মাজতে আছে গতিকে তেখেতসকলে ইয়াৰ যি বিশ্বাস ইয়াৰ ওপৰত সেই বিশ্বাসৰ ভিত্তিতে তেখেতসকল আগবাঢ়ি আহিছে এই বিষয়টো সংবাদ মাধ্যমত কোৱাৰ আগতে আমি আলোচনাৰ মজিয়াত ক'ম বুলি ভাবি থৈছোঁ আৰু সেইমতে আলোচনাৰ মজিয়াতে যেতিয়া NDAৰ আলোচনা হ'ব সেই আলোচনাৰ মজিয়াতে মিত্ৰ দলৰ মাজত আসন বুজাবুজি হ'ব আৰু আসন বুজাবুজি হ'লে এইটো খাটাং কৰিব পৰা যাব তেনেকুৱাটো বেলেগ ইংগিত দিব লগা নাই কাৰণ নহয় কেইখন আসন হয় এই কথাটোতো আমিতো আগতে তিনিখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ যোৱাবাৰ এইবাৰ কিমান বৃদ্ধি হয় সেই কথাটো আমি আলোচনাতে ঠিক কৰিম নহয় যোগাযোগ হৈ আছে কংগ্ৰেছৰ সময় সুবিধা যেতিয়া উপযুক্ত হ'ব বুলি ভাবিব আৰু বিশেষকৈ বিৰোধী দল থকা নথকাটো তেখেতসকলৰ ওপৰত নিৰ্ভৰ কৰিব তেখেতসকলে এটা এলায়েন্স কৰিছিল এলায়েন্সটো এতিয়া সম্পূৰ্ণ বিফল হ'ল আৰু নিশ্চয় তেখেতসকলে দেখিছে যে ভৱিষ্যত আছে যদি যিটো আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত NDA ইয়াৰ অংশীদাৰবিলাকৰ মাজতে আছে গতিকে তেখেতসকলে ইয়াৰ যি বিশ্বাস ইয়াৰ ওপৰত সেই বিশ্বাসৰ ভিত্তিতে তেখেতসকল আগবাঢ়ি আহিছে এই বিষয়টো সংবাদ মাধ্যমত কোৱাৰ আগতে আমি আলোচনাৰ মজিয়াত ক'ম বুলি ভাবি থৈছোঁ আৰু সেইমতে আলোচনাৰ মজিয়াতে যেতিয়া NDAৰ আলোচনা হ'ব সেই আলোচনাৰ মজিয়াতে মিত্ৰ দলৰ মাজত আসন বুজাবুজি হ'ব আৰু আসন বুজাবুজি হ'লে এইটো খাটাং কৰিব পৰা যাব তেনেকুৱাটো বেলেগ ইংগিত দিব লগা নাই কাৰণ নহয় কেইখন আসন হয় এই কথাটোতো আমিতো আগতে তিনিখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ যোৱাবাৰ এইবাৰ কিমান বৃদ্ধি হয় সেই কথাটো আমি আলোচনাতে ঠিক কৰিম